নমস্কাৰ বন্ধুসকল, আজি আপোনালোক পুনৰ স্বাগতম জনাইছোঁ আমাৰ চেনেল বিটেল জুচলৈ। আজি আমি অলপ ওলাই আহিলোঁ গাঁৱৰ, মানে মোৰ গাঁৱৰ অলপ মূৰলৈ। তাত ধুনীয়াকৈ ৰিজৰ্ট নিচিনা এটা খুলিছে, ৰিজৰ্টো নহয় মানে ধান খেতি, পশুপালন, যেনে আপোনাৰ কুকুৰা পালন, গাহৰি পালন, এনেকুৱা কিছুমান খুলিছে এজন গাঁৱৰ মানুহ এজনে। আৰু ভাল লাগে আহি পেলাই, ইয়াত দেখিছে আপোনাৰ ঘৰটো সেইটো। মই এনেই আৰু আহিলোঁ অলপ ভাইটি এটাৰ লগত, মানে ইমতিয়াজৰ লগত। বোকা, যিহেতু বৰষুণ চলি আছে, পূৰা বৰষুণ দি আছে, পূৰা বোকা হৈছে চব জেগা। এনেই আৰু এতিয়া পথাৰৰ ছিজন যিহেতু, চবেই ৰুই মেলি আছে, আৰু এইটো ছিজনত বোকা হয়, মোক জানে, দেখিছে আপোনালোকে ধুনীয়াকৈ পাচলি চাচলি কৰে। ৰ'দ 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 দিলে এদিন আহিম, তেতিয়া দেখাম। আজি বৰষুণৰ দিনতে চাওক, উপায়টো নাই। মই এনেই আহিলোঁ, অলপ চালোঁ মেলিলোঁ, ভাল লাগিলে আৰু। ঘৰুৱা পৰিৱেশ বুলিয়ে ক'ব পাৰি, আমাৰ গাঁৱৰ পৰিৱেশ যিহেতু, এনেকুৱা এখন জেগা যে আছে আমাৰ গাঁৱত, তাকে দেখুৱাবলৈ আহিলোঁ। এতিয়া দেখিছে ধুনীয়া, বিভিন্ন ধৰণৰ পুলি পাব আপোনালোকে ইয়াত, যথেষ্ট ভাল লাগে আহি পেলাই ইয়াত। মই কেতিয়াবা মন চন বেয়া লাগিলেও ইয়ালৈকে আহোঁ এনেই চাবলৈ, ভাল লাগে আহিলে। দেখিছে বোকা হৈ আছে পিছে এতিয়া গোটেইখন পাচলি, সেই সেইফালে আপোনালোকক হাঁহ পালন হয়, সেয়া হাঁহ পালন দেখাবলৈ লৈছোঁ আপোনালোকে। আমাক দেখি সিহঁতি ভয় খাইছে, বহুত আছে হাঁহ পোৱালি। ইয়াৰ পৰা যদি আহে পতিয়া গাঁৱলৈ, যদি আহে কেতিয়াবা আপোনালোকে গাঁৱৰ মূৰলৈ যাব, পানী টেংকি আছে, পানী টেংকিৰ ওচৰত আপোনালোকে দেখিব যে হাঁহ পোৱালি, ইভেন টাৰ্কিট পোৱালিও আছে, ঢেৰ আছে ইয়াত। পশুপালন ইয়াত যথেষ্ট উদ্ভিদনৰে কৰা হৈছে, হাঁহখিনি দেখিয়ে ভাল লাগিলে। মেকুৰীটো বহি আছে, মেকুৰীটো সুধিলোঁ, ঐ ঐ তই নেখাওঁ কেলৈ হাঁহকেইটা, হাঁহকেইটা নেখাওঁ কেলৈ, হাঁ খাবতো লাগে, তই চিকাৰি কেলৈ হৈ আছ। তাৰপৰা আমাক দেখি সিও লাজ কৰিলে, গুচি গ'লগৈ। সেয়া আৰু, ধুনীয়া পৰিৱেশ হৈ আছে। ৰ'দৰ দিনত আহি পেলাই আৰু মজা লাগিব, যেতিয়া পথাৰৰ কাম কাজবোৰ শেষ হ'ব, বোকা অলপ আঁতৰিব, ধুনীয়াকৈ সজাই তুলিছে মানুহজনে, আৰু বহুত কষ্ট কৰিছে। এয়া দেখিছে কুকুৰা পালন, কুকুৰা ঢেৰ আছে, কুকুৰা ঢেৰ দিছে, নে মতা কুকুৰা, বন ৰজা, বহুত ধৰণৰ আছে। বোকা হৈছে কাৰণে অলপ অসুবিধা হৈছে আমাৰ, ষ্টিল আৰু আহি ভাল লাগে। বিভিন্ন ধৰণৰ ৰং বিৰঙৰ পক্ষী আছে, এয়া সৰু সুৰা চিৰিয়াখানা, চিৰিয়াখানা নহয় পশুপালন, ইয়াৰ টাৰ্গেট পোৱালি, টাৰ্গেট দেখিছে, টাৰ্গেটৰ ঠোঁটটো মানে বহুত ডাঙৰ থাকে, ভাল লাগে। কুকুৰা এনেকুৱা পৰিৱেশ খুব কমেই আছে, আৰু গাঁৱতে পায় এনেকুৱা এটা পৰিৱেশ। আৰু এই পৰিৱেশটো উপভোগ কৰিবলৈ হ'লে আপোনালোকে ইয়ালৈ আহিব লাগে। মাছাককালি, মাছাককালি মানে কি আৰু, পাৰ এটা জাতি আছে মাছাককালি বুলি কয়, সেইটোৱে আৰু, পাৰ জাতিটোকে মাছাককালি বুলি কওঁ। বাকীখন ধুনীয়াকৈ পিছফালে এনেকৈ মোৱা চৰাই নিচিনা হেৰি কৰি দিয়ে সিহঁতি, ভাল লাগে যথেষ্ট। তাৰপৰা দাদাজনক কৈ আমি মধুৰি খালোঁ দুটা, এটা এটা এই মস্ত মস্ত মধুৰি, মধুৰি খায়ো ভাল লাগে। বোকা যিহেতু খোজকাঢ়িবলৈ বিৰাট দিগদাৰ হৈ আছে, চেণ্ডেল পিন্ধি আহিছোঁ আমি দুটাই। মধুৰি সোৱাদ বেলেগ, মধুৰিত প্ৰটিন বেছি থাকে, আৰু এটা ফল যিহেতু ঘৰুৱা ফল, মধুৰিয়ে বহুত ভাল আৰু। ঘৰ এনেকুৱা চাংঘৰ কিছুমান আছে ইয়াত, এনেই মানুহ আহি পেলাই ফটো তুলিবলৈ আহে কেতিয়াবা, আজিতো ফটো তোলা নহ'ব চাগে। ধাননি পথাৰ গোটেইখন দেখিছে, চবেই কঠীয়া তুলি আছে, মই খাই আছোঁ আৰু, পূৰা দি আছোঁ। মানুহ আৰু কাম কৰি আছে বহুত বহুতখিনিয়ে, মানে আৰু ভাল কৰিব এই জেগাডোখৰ। তাৰপৰা ফুৰি মেলি আমি আকৌ বাইকত গুচি যামগৈ। এতিয়া বাইকত দেখিছে নাই, ছিটটো পিছফালে ফুটা হৈ আছে, কোনোবাই প্লেট মাৰিলে। বাইকত ফুৰিবলৈ যাম আৰু অলপ দূৰ যাম আগলৈ। এই পানী টেংকিটো আমাৰ, ইয়াৰ পৰাই পানী ছাপ্লাই হয়, গোটেই যোৰহাট ছাপ্লাই হয় বুলি ক'ব পাৰি। মই মধুৰি খাই শেষেই হোৱা নাই। তাৰপিছত আমি অলপ দেৰি গ'লোঁ, বৃদ্ধ আশ্ৰম এখন আছে অলপ দূৰ যোৱাৰ পিছত। বৃদ্ধ আশ্ৰমনো কিয় বনাব লগা হয়, মানে যদি বাবাই মাকক ভালকৈ ৰাখিব পাৰে, বৃদ্ধ আশ্ৰম কিয় বনোৱা হয় আমি নাজানো, মই নাজানো। ষ্টিল আৰু বনাইছে যিহেতু, অলপ ভাল সুবিধা দিব বাবে চৰকাৰে, আমি বৃদ্ধ আশ্ৰম চাবলৈ গ'লোঁ অলপ দূৰ গৈ। পানী টেংকি দেখিছেনে, বহুত ডাঙৰ প্ৰজেক্ট এটা, পানী টেংকি বহুত ডাঙৰ, মানে গোটেই যোৰহাটৰ পৰা পানী ইয়াৰ পৰাই আহে আৰু ক'ব পাৰে আপোনালোকে। পথাৰৰ কাম এয়া মানুহে কৰি আছে, খেতিয়কসকলে। আমি বাইকত এনেই চাবলৈ গ'লোঁ, সেয়া মৌ চৰি আছে গোটেইখন, মৌ গোটেইখন চৰি আছে। মই এনেকৈ এই পৰিৱেশটো আপুনি গাঁৱতে পাব, টাউনত কেতিয়াও নাপায় এনেকুৱা এটা পৰিৱেশ। আৰু যিহেতু ক'ভিড ছিটুৱেশ্যন চলি আছে, টাউনত আৰু যাবলৈ ভয় হৈছে, গাঁৱৰ মানুহবোৰ পৰা আঁতৰি থাকিলে হয় আৰু এই ছিটুৱেশ্যনটো, তাকে ভাবিছোঁ। শুনাব পাৰিবা,
তাৰপৰা আমি অলপ উভতি পেলাই ঘৰলৈ আহি পেলাই আকৌ কাপোৰ আনি সলাই আকৌ লগৰ কেইটামান মিট কৰিবলৈ গ'লোঁ ঔটেঙাডল বুলি জেগা এডোখৰ আছে সেইফালে সেইফালে গৈ পেলাই ধুনীয়াকৈ তাতো পথাৰ ৰাস্তা এটা আছে আমাৰ ঘৰৰ ওচৰতে তাৰপিছত ৰ'দো দিলে অলপ দেৰি পিছত চাহ নাই এজোপা গছ গছত পাত লাগি আছে ৰ'দ ওলাইছে পাত্তা দিয়া অকণ মোক ভিডিঅ'টোত অলপ পাত্তা দিয়া ৰাইজে চাই আছে ন এফালৰ পৰা এফালৰ পৰা স্নেহ কৰি যাওঁ এজন এজন ওলাইছেহি বাইকখন লৈ মাত্ৰ আপোনাৰ নামটো জনাব দৌৰি আহিছে আমি আপোনাৰ নামটো জনাই দিব এবাৰ এজন বিখ্যাত ইউটিউবাৰ আমাৰ যোৰহাটৰ আগৰণুৱা ইউটিউবাৰ তেখেতৰ এটা চেনেল এটা আছে তেখেতৰ এটা চেনেল এটা আছে বেদান্ত ইমাজিনেশ্যন লাইক এণ্ড ছাবস্ক্ৰাইব অ'কে অ'কে লিংক ইজ ইন দ্য ডেছক্ৰিপশ্যন এয়া আছিলে আমাৰ সৰু সুৰা ব্লগ এটা আশা কৰোঁ চবেই ভাল পালে যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই